Hello everyone, welcome back to my channel Mridusgoodlife. নতুন এটি ভিডিও লৈ মই মৃদুলা আশা কৰিছো আপোনালোক সকলোৱে ভালে কুশলে আছে মোৰো খুবেই ভাল তেন্তে আহক আজিৰ ভিডিওটো আৰম্ভ কৰি দিও এয়া চাওক ওলকচু এই ওলকচুটো মই প্ৰায় এমাহ মানে হল এনেদৰে ৰ'দ দি থৈছো আজি বনাম কালি বনাম বুলি কৈ বনাবলৈ সময়ে পোৱা নাছিলো সো আজি মই বনাবলৈ লৈছো এইটো আপোনালোকে চাই থাকিবচোন ভিডিওটো বহুত ধৰণে বনায় আৰু মইনো কেনেকৈ বনাও চাবচোন আপোনালোকৰ সৈতে আজি এই ওলকচু ৰেচিপিটো মই শেয়াৰ কৰিব বিচাৰিছো যদি ভাল লাগে প্লিজ ভিডিওটো লাইক কৰি দিব আৰু শেয়াৰ কৰি দিব আৰু যদিহে আপুনি নতুন ভিউৱাৰ হয় মোৰ চেনেলটো তেন্তে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব তেন্তে আহক ওলকচুটো বনাবলৈ আৰম্ভ কৰি দিও প্ৰথমতে মই ওলকচুটো ভালদৰে বাকলি গুচাই এনেদৰে পিচ কৰি কাটি ললো বৰ বেছি ডাঙৰ কৰা নাই সৰু কৰা নাই পিচকেটা মই মিডিয়াম সাইজতে ৰাখিছো আৰু এতিয়া মই গেছটো অন কৰি ললো আৰু কেৰাহী এখনত পানী অলপ দি গৰম কৰি লম আৰু এই পানীখিনিত মই এতিয়া প্ৰায় 2 চামুচ নিমখ এড কৰি দিছো আৰু নিমখখিনি চামুচখনেৰে ভালদৰে লৰাই দিছো যাতে ভালদৰে ঘুলি যায় আৰু ফ্ৰেণ্ডছ আমি সকলোৱে জানো যে ওলকচু বিকট খজুৱাই বহুতে খাবলৈ ভয়ে কৰে সেই ওলকচু কাটোতে সদায় হাতত ভালদৰে মিঠাতেল ঘঁহি ল'ব লাগে পানীখিনি এতিয়া গৰম হৈ গ'ল গতিকে এতিয়া মই কাটি থোৱা ওলকচুখিনি দি দিছো আৰু কচুখিনি মই আধা সিজাই লম মানে 50% কুক কৰি ল'ব লাগিব ফ্ৰেণ্ডছ আপোনালোকক জনাও যে কচুটো মই কাটি পেলাই ধোৱা নাই কাৰণ ধোৱা মেলা কৰিলে খজুৱাব আৰু বেছিকৈ লৰাইও থাকিব নালাগে এয়া চাওক বহুত ধুনীয়াকৈ উতলি আছে সো এতিয়া মই লাহেকৈ চামুচখনেৰে এটুকুৰা উলিয়াই চালো আৰু হাতেৰে এনেদৰে টিপি চালো কচুখিনি সিজিছে নে নাই কাৰণ বেছিকৈ সিজাব নালাগে 50% হে কুক কৰিব লাগে আৰু কচুখিনি এতিয়া আধা সিজা হৈ গ'ল গতিকে এতিয়া মই গেছটো অফ কৰি দিলো এতিয়া এয়া মই ষ্ট্ৰেইনাৰ এখন লৈ লৈছো আৰু এই ষ্ট্ৰেইনাৰটোতে সিজোৱা ওলকচুখিনি পানী টুকি ৰাখিম এনেদৰে জুকাৰি যিমান পাৰি ভালকৈ পানীখিনি টুকি ল'ব লাগিব আৰু ভালকৈ পানীখিনি উলাই যোৱাৰ পিছত এতিয়া ইয়াত মই এড কৰিছো এচামুচ নিমখ আৰু এচামুচ হালধি নিমখ হালধিখিনি যাতে ভালকৈ লাগি যায় হেয়ে মই এনেদৰে জুকাৰি ভালকৈ মিলাই দিছো এইখিনি এতিয়া ভাজিবলৈ ৰেডি হৈ গ'ল এতিয়া আকৌ গেছটো অন কৰি ললো আৰু কেৰাহীখন পাতি মিঠাতেল অলপ ঢালি দিছো আৰু তেলখিনি গৰম হ'ব দিলো আৰু তেলখিনি গৰম হৈ গ'ল গতিকে এতিয়া দিছো অলপ পাঁচ ফোৰণ বেছি দিয়া নাই প্ৰায় 2 চামুচ মানেই হ'ব আৰু ইয়াতে এতিয়া এড কৰিছো 3টা শুকান জলকীয়া আৰু 3 খিলা তেজপাত আৰু গোটেইখিনি ভালদৰে লৰাই দিছো আৰু এতিয়া ইয়াতে মই এড কৰিছো বটা আদা নহৰু প্ৰায় 2 চামুচ মান হ'ব ইয়াতে মই বটা আদা নহৰুখিনি এনেদৰে দি দিছো মছলাখিনি বহুত ধুনীয়াকৈ গোন্ধাইছে এতিয়া নিমখ হালধি দি থোৱা ওলকচুখিনি মই এনেদৰে দি দিছো আৰু মছলাখিনিৰ সৈতে এনেদৰে ভালদৰে মিলাই দিছো আপোনালোকে হয়তো জানে যে ওলকচু ৰান্ধোতে বৰকে লৰাই থাকিব নালাগে হেয়ে মই খৰকে লৰাই পেলাই প্ৰায় 2 মিনিট মানৰ কাৰণে এনেদৰে ঢাকি থলো প্ৰায় 2 মিনিট মানৰ পিছত ঢাকনিখন মই উঠাই দিলো আৰু লাহেকৈ এনেদৰে এবাৰ লৰাই দিছো আপোনালোকে দেখিছে যে সবজিখিনি এতিয়া ড্ৰাই হৈ গৈছে আৰু কেৰাহীখনৰ তলিত লাগি ধৰিছে গতিকে এতিয়া ইয়াত মই গৰম পানী দি দিছো গৰম পানীখিনি মই ডুব যোৱাকৈ দিছো ওলকচু ৰান্ধোতে দুটা কথা সদায় মনত ৰাখিব লাগে যে যিমান পাৰি কমকৈ লৰাব লাগে ঘনাই লৰাই থাকিব নালাগে আৰু কটো অকণো ঠাণ্ডা পানী ইউজ কৰিব নালাগে কচু কটাৰ পিছত যদি আপুনি ধুব বিচাৰে তেন্তে গৰম পানীৰে ধুব পাৰিব নহলে ডাইৰেক্ট সিজাই দিব পাৰিব ধোৱাৰ প্ৰয়োজনে নাই
সবজিখিনি এতিয়া ভালদৰে উতলিব দিছোঁ আৰু তেতিয়ালৈকে বিশেষ মছলাখিনি তৈয়াৰ কৰি ল'ব লাগিব ফ্ৰেণ্ডছ আজি ৰেচিপিটোৰ স্পেচিয়েল ইনগ্ৰেডিয়েণ্টটো হৈছে আধা বাটি দৈ দৈখিনি মই ভালদৰে এনেদৰে ঘুটি মিহি কৰি লৈছোঁ আৰু এতিয়া দৈখিনিৰ সৈতে এড কৰিছোঁ 2 চামুচ জলকীয়া গুড়ি সাধাৰণতে ওলকচুৰ সবজিত জ্বলাটো অলপ বেছিকৈ দিয়া হয় নহয় জানো তথাপিতো আপোনালোকে আপোনালোকৰ সোৱাদ অনুযায়ী কম বেছি কৰি ল'ব পাৰিব আৰু লগতে দিছোঁ চামুচ কিচেন কিং sabji masala গোটেইখিনি ভালদৰে মিক্স কৰি দিলোঁ আৰু সাইডত এনেদৰে ৰাখি থলোঁ আৰু এইফালে চাওক আমাৰ ওলকচুৰ সবজিখিনি কি ধুনীয়াকৈ উতলি আছে সো এতিয়া চামুচখনেৰে অলপ লাহেকৈ লৰাই দিছোঁ আৰু নিজৰ সোৱাদ অনুযায়ী চামুচ নিমখ ইয়াত এড কৰি দিছোঁ আৰু আকৌ এবাৰ মিলাই লৰাই দিছোঁ চামুচখনেৰে এতিয়া মই এনেদৰে অলপ হেঁচি চালোঁ আৰু দেখিলোঁ যে কচুখিনি এতিয়া ভালদৰে সিজি গৈছে সো এতিয়া ইয়াত মই দিছোঁ জালুকৰ গুড়িখিনিয়ে ওলকচুৰ এই সবজিখিনিত মেজিক কৰিব ধৰে আৰু ইয়াৰ সোৱাদেই সলনি কৰি দিয়ে আৰু এতিয়া একেবাৰে শেষত দিছোঁ দৈৰ মিশ্ৰণখিনি ওলকচুৰ সবজিত এনেদৰে দৈ দিলে ইয়াৰ সোৱাদ আৰু গোন্ধ দুইটাই এক বেলেগ লেভেলত গুচি যায় দৈখিনি কিন্তু অলপ টেঙা হ'ব লাগিব আৰু দৈ মিশ্ৰণখিনি দি দিয়াৰ পিছত এতিয়া আৰু 2-3 মিনিটমান উতলিব দিছোঁ প্ৰায় 2-3 মিনিটমান উতলিব দিয়াৰ পিছত ইয়াৰ কনসিষ্টেন্সিটো চাওক খুবেই ধুনীয়া কালাৰ হৈছে আৰু খুবেই ধুনীয়া গ্ৰেভি এটা হৈ গৈছে একদম পাৰফেক্ট গতিকে এতিয়া মই গেছটো অফ কৰি দিলোঁ সো ফ্ৰেণ্ডছ আপোনালোকে যদি এনেদৰে ওলকচু খোৱা নাই তেন্তে প্লিজ এবাৰ ট্ৰাই কৰি চাবচোন আৰু প্লিজ ৰেচিপিটো কেনে লাগিছে কমেণ্ট কৰি জনাব আৰু মোটিভেট কৰিব এই সবজিটো আপোনালোকে ভাতৰ লগতো খাব পাৰিব আৰু ৰুটি চপাতি পৰাঠাৰ লগতো খাব পাৰিব খাই মজা লাগে বঢ়িয়া লাগে সো ফ্ৰেণ্ডছ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেন্তে প্লিজ লাইক কৰিব আৰু খুব শ্বেয়াৰ কৰি দিব আৰু যদিহে আপুনি নতুন ভিউৱাৰ হয় তেন্তে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব তেন্তে আজিলৈ ইমানেই অন্য এটি নতুন ভিডিঅ'লৈ অতি সোনকালে লগ পাম থ্যাংক ইউ ফৰ watching, take care and bye bye.